বুলি ক'লে বা প্ৰাথমিক আৰ্ট বুলি কোৱাৰ লগে লগে হয়তো আপোনালোকে কিছু পৰিমাণে হয়তো জানে, কিন্তু এখন স্কুলত বা ছাত্ৰ ছাত্ৰীসকলৰ লগত এই ভিজুৱেল আৰ্টটো কেনেকৈ ইনভল্ভ কৰাব পাৰি, পাৰফৰ্মিং আৰ্টটো কেনেকৈ ইনভল্ভ কৰিব পাৰি, এইটো হয়তো আপোনালোকে যিটো টাইমত স্কুল পঢ়িছিলে তাত এটা বিষয় আছিলে চিত্ৰাংকন বুলি কয়, হয়নে? আপোনালোকে প্ৰত্যেকে তাত জড়িত হৈ আছিলে বা পাইছিলে চিত্ৰাংকন শ্ৰেণী ক্লাছ এটা আছিলে, তাত আম আঁকিব, আপেল আঁকিব, গ্লাছ আঁকিব, বিভিন্ন ধৰণৰ আঁকিব দিছিলে চিত্ৰাংকনখনত আছিলে। কিন্তু সেই বিষয়টোৰ ওপৰত কেতিয়াও স্কুলত ইম্পৰ্টেঞ্চটো অহা নাছিলে আৰু সদায় আমি দেখিছিলোঁ ক্লাছ ৰুটিনখনৰ শেষৰ ফালে এই বিষয়টো আছিলে, চিত্ৰাংকনৰ ক্লাছটো আছিলে। আগত আছিলে প্ৰথম পিৰিয়ড, দ্বিতীয় পিৰিয়ড, মেথছৰ থাক, লেংগুৱেজ, ছায়েন্স বা যি থাকে, চিত্ৰাংকনটো সদায় লাষ্টত আছিলে। আৰু তাত ল'ৰা ছোৱালীয়ে তাত ছবিৰ ক্লাছত ল'ৰা ছোৱালীয়ে কিছুমান যিবোৰ ইণ্টাৰেষ্ট আছে তেওঁলোকে হয়তো আঁকিছে বা কিছুমানে অঁকা নাই। কিন্তু এতিয়া এইটো এটা সময় আহি পৰিছে, এটা বিভিন্ন ধৰণৰ অধ্যয়ন কৰাৰ পিছত বা ৰিচাৰ্চ কৰাৰ পিছত গৱেষণা এতিয়া কৰি আছে, এনেকুৱা এটা সময় এটা আহি পাইছে যে বিশেষকৈ আৰ্ট এণ্ড ক্ৰিয়েটিভ এডুকেশ্যন, আৰ্ট এণ্ড ক্ৰিয়েটিভ এডুকেশ্যন বুলি ক'লে কি কি আহিব, কি কি হ'ব, সেইটোৰ পিছত আমি আলোচনা কৰিম। এতিয়া এই বিষয়টো স্কুলবিলাকত এতিয়া প্ৰাইমাৰী লেভেলত, আপাৰ প্ৰাইমাৰী লেভেলত এটা কম্পালচৰি বিষয় হিচাপে তাত ইনক্লুড কৰিব বিচাৰিছে। এইটো এন চি আৰ টি কাৰিকুলামত ইতিমধ্যে এই বস্তুটো হৈছে, আমাৰ এচ চি আৰ টি কাৰিকুলামতো এই বস্তুটো আমাৰ সোমাইছে ইতিমধ্যে। এইটো ইয়াৰ গুৰুত্বটো কিয়, ইয়াত আপোনালোকৰ ভিতৰৰ যিখিনি চিন্তাধাৰা আছে, আপোনালোকে যিমানখিনি কথা আজি জানে, এতিয়ালৈকে জানিছে বা জানে, বা ছবিৰ ওপৰত যিখিনি এটা অধ্যয়ন আছে বা তাৰ ওপৰত যিখিনি কনচেপ্ট আছে, এই সময়টোৰ কাৰণে আপোনালোকে একেবাৰে নাজানা হৈ যাওক এইটো সময়ৰ কাৰণে। যদিও আপোনালোকৰ কিছুমান প্ৰত্যেকৰে কিছুমান প্ৰি কনচেপ্ট আছে, সেই প্ৰি কনচেপ্টখিনি এই সময়খিনিত আপোনালোকে কনচেপ্ট এটি ৰাখক। আপোনালোকে যিখিনি কথা এতিয়া শিকিব, যিখিনি জানিছিলে, সেইখিনিৰ উপৰিও কিছুমান প্ৰি কনচেপ্টক আপোনালোকক আমি জাষ্ট ভাঙিবৰ কাৰণে চেষ্টা কৰিম। আৰু ইয়াৰ লগে লগে আপোনালোকৰ ভিতৰত সোমাই থকা কিছুমান ক্ৰিয়েটিভিটি, আমি জানো যে আমাৰ প্ৰত্যেকৰ ভিতৰতে আমাৰ নিজস্ব কিছুমান ক্ৰিয়েটিভিটি আছে, নিজস্ব কিছুমান চিন্তাধাৰা আছে, নিজে আমি কিছুমান চিন্তা আমি ইমাজিন কৰিব পাৰোঁ, আমি কল্পনা কৰিব পাৰোঁ, প্ৰত্যেকৰ ভিতৰত আছে। কিন্তু সেই আপোনালোকৰ ভিতৰত থকা যিখিনি চিন্তা, যিখিনি কাল্পনিক শক্তি, সেই ইমাজিনেশ্যনটোক আমি কেনেকৈ বাহিৰলৈ ওলাব পাৰোঁ? প্ৰত্যেকৰ চিন্তাধাৰা আমি কেতিয়াও আমি হেপাৰ নকৰোঁ যে আপোনাৰ চিন্তাধাৰাটোৰ লগত মোৰ চিন্তাধাৰাটো একেলগে মিল হ'ব লাগিব, আমি সেইটোলৈকে নাযাওঁ। আপোনাৰ চিন্তাধাৰাটোৰ দ্বাৰা আপুনি কেনেকৈ ডেভেলপ কৰিব পাৰে আমি সেইটোহে চাওঁ। গতিকে প্ৰত্যেকৰ ইণ্ডিভিজুৱেল চিন্তাধাৰাৰ ওপৰত আমি কিছুমান থিয়ৰিকেল, কিছুমান কনচেপ্ট, আমি জাষ্ট এটা কনচেপ্ট ডেভেলপ কৰিম, কনচেপ্টুৱেল আমি কথাটো আমি অলপ চিন্তা কৰিম, এটা ধাৰণা দিবলৈ চিন্তা কৰিম। এই সময়খিনিত আপোনালোকক এজন শিল্পী হিচাপে হয়তো আমি নিবিচাৰিম, শিল্পী হ'ব নালাগে আপোনালোকে, এজন গায়ক হ'ব নালাগে, এজন চিত্ৰকৰ হ'ব নালাগে, এজন নাট্যকাৰ হ'ব নালাগে, খালি ইয়াৰ যিখিনি বেচিক কনচেপ্ট সেই কনচেপ্টখিনি দিবৰ কাৰণে আমি চেষ্টা কৰিম, যাতে আপোনালোকে গোটেইখিনি বস্তু লৈ পেলাই আপোনালোকৰ যিখিনি বিষয় আছে স্কুলত পঢ়োৱা, অসমীয়া লেংগুৱেজ, ইংলিছ, ছায়েন্স, যিখিনি বস্তু আছে, সেই বস্তুখিনিৰ লগত, এই বিষয়কেইটাৰ লগত এই আৰ্ট এডুকেশ্যনটোৱে কি ধৰণে সহায় কৰিব পাৰে? হয়তো আপোনালোকে এতিয়ালৈকে গম পোৱা নাই যে লেংগুৱেজৰ লগত আৰ্ট এডুকেশ্যনটো কেনেকৈ সহায় হ'ব পাৰে, মেথছৰ লগত আৰ্ট এডুকেশ্যনটো কেনেকৈ সহায় হ'ব পাৰে। গতিকে সেই কথাখিনি আমি অলপ আলোচনা কৰিম যে এই বিষয়টো যদি আমাৰ অকণমান কনচেপচুৱেল ক্লিয়াৰ হয়, আমি অকণমান যদি ভালকৈ আমি চিন্তা কৰোঁ, তেতিয়াহ'লে অন্য বিষয়ত ছাত্ৰ ছাত্ৰীসকলে কিছু আগবাঢ়ি যাব পাৰে, যদি তেখেতসকলৰ ক্ৰিয়েটিভিটিটো ডেভেলপ কৰিব পাৰে। এতিয়া আমাৰ কথা হ'ল যে আমি প্ৰথম আমি দুটা পাৰ্ট ছেশ্যন আমি লৈ ল'ম, এটা হ'ল ভিজুৱেল আৰ্ট আৰু পাৰ্ফৰ্মিং আৰ্ট। এতিয়া ভিজুৱেল আৰ্ট বুলি কোৱাৰ লগে লগে আপোনালোকে কি বুজিব, মানে অসমীয়া হিচাপে বিশ্বকলা আৰু এইটো ভিজুৱেল আৰ্ট, যে ভিজুৱেল আৰ্টৰ ভিতৰত আমি কি কি বস্তু থাকিব পাৰে, যে আমি ইয়াত যে ভিজুৱেল আৰ্ট বিশ্বকলা, ইয়াত ভিজুৱেল আৰ্ট বুলি কোৱাৰ লগে লগে আপোনালোকে জানে যে ছবি, মানে পেইণ্টিং, ড্ৰয়িং, ফটোগ্ৰাফি, ভাস্কৰ্য, গ্ৰাফিক্স, এইবোৰ হ'ব এটা ভিজুৱেল আৰ্ট, অৰ্থাৎ বিশ্বকলা, যিটো বস্তু আমি চকুৰে দেখা পাওঁ, অনুভৱ কৰিব পাৰোঁ, আৰু যিটো বস্তু আমি দেখিম
সেইটোৱে সেই বস্তুটো সেই বস্তুটো কেতিয়াও কথা ক'ব নোৱাৰে, কিন্তু আমি ইমাজিনেশ্যন কৰিব পাৰোঁ, আমি ভিজুৱেলাইজ কৰিব পাৰোঁ বস্তুটোৰ পৰা। এখন ছবি এখন আপোনালোকে দেখিছে, মহিলা এগৰাকীয়ে ধৰক পানী আনিবলৈ গৈছে লগত এটা বাল্টি লৈ পেলাই, হয়নে? সেই ছবিখন চাই পেলাই আমি কি বুজিছোঁ যে মহিলাগৰাকীয়ে পানী আনিব দিছে। কিন্তু যদি সেই ছবিখন সেই একে মহিলাগৰাকীয়ে যদি পাৰফৰ্মিং কৰিব লগা হ'লে হয়, তেতিয়াহ'লে আমি তেখেতৰ মুভমেণ্টটো দেখা পালোঁ হয়, মুভমেণ্টটো দেখা পালোঁ হয়। কিন্তু আমি সেই মহিলাগৰাকীক আমি স্থিৰ হিচাপে দেখিছোঁ, যাতে মহিলাগৰাকীক কোনো লছ হ'ব পৰাকৈ, কিন্তু আমি আমি ভিজুৱেলাইজ কৰিছোঁ, আমি ইমাজিন কৰিছোঁ যে তেখেতে পানী আনিবলৈ গৈছে। এতিয়া আমি আহিছোঁ যে আমাৰ যিটো বিষয়ত আজি আমি আলোচনা কৰিবলৈ গৈ আছোঁ যে কলা শিক্ষা আৰ্ট এডুকেশ্যন। আপোনালোকৰ ফালৰ পৰা জাষ্ট দুটা দুটা পইণ্ট আপোনালোকে ক'ব যে কলা শিক্ষা বুলিলে আপোনালোকে কি বুজি পায়। হোৱাট ইজ শিক্ষাটো মই বাদ দিছোঁ, প্ৰথমতে কওক কলা, হোৱাট ইজ আৰ্ট, আৰ্ট বুলি ক'লে আপুনি কি বুজি পায়? লাচিতে
লাচিতে যেটা মোমাই গৰু মানে কি হেৰি কাটিছিলে মোমাইকৰ কাটিছিলে লাচিতে কেনেকৈ কাটিছিল লাচিতে কাটিছিল হেংদাংখন লৈ এই মুদ্ৰাটো দেখা দিয়াৰ লগে লগে হয়তো হাঁহিলেও ফূৰ্তিও লাগিল গতিকে এই মুদ্ৰাটো তেওঁলোকৰ এটা কি এইটো এটা শিক্ষা ডাঙৰ মাধ্যম কলা এতিয়া আমি এই কথাটো আমি গম পালোঁ যে কলা শিক্ষা আপোনালোকে নিশ্চয় প্ৰত্যেকটো পইণ্টৰে সুন্দৰকৈ কৈছে কিন্তু ইয়াত কথা যিটো সকলোৱে ফিল কৰিছে তাৰমানে আমাৰ কলা শিক্ষাটো দৰকাৰ হয় কলা শিক্ষাৰ কিছু প্ৰয়োজন আছে আপোনালোকে প্ৰত্যেকে অনুভৱ কৰিছে মানে এতিয়া বেছিক আমি গোটেইখিনি পইণ্ট আপোনালোকে কোৱা পইণ্ট এটাই যদি আমি কওঁ যে কলা শিক্ষাৰ আমাৰ উদ্দেশ্য মই জাষ্ট এবাৰ লাইন বাই লাইন দুটামান লাইন কৈ দিম কিন্তু এইটো নহয় যে মই যিখিনি লাইন কৈ দিছোঁ ইয়াত আমি যিখিনি বনাইছোঁ সেইখিনিয়ে মানে গোটেইখিনি তাৰ উপৰিও আপোনালোকৰ নিজৰ নিজৰভাৱে হ'ব পাৰে কিন্তু বেছিকখিনি যে কলা শিক্ষাৰ উদ্দেশ্যটো কি বা কলা শিক্ষা কি সেইখিনিক এটা বেছিক মই নোট এটা দি দিম সেই নোটটো আপোনালোকে লিখি ল'ব আৰু সেইটোৱে হয়তো আৰু আপোনালোকৰ তাৰ বাকীখিনি এটা কৰিবৰ কাৰণে সহায় কৰিব বা অনুভৱ কৰিব মানসিক আৰু শাৰীৰিক বিকাশ সাধন কৰা কলা শিক্ষাৰ জৰিয়তে ছাত্ৰ ছাত্ৰীয়ে সৃষ্টিৰ আনন্দ লাভ কৰে সৌন্দৰ্যবোৰ পাৰে আৰু কাম কৰাৰ প্ৰেৰণা পায় পাৰে আৰু কাম কৰাৰ প্ৰেৰণা পায় প্ৰাথমিক স্তৰত কলা শিক্ষাৰ দ্বাৰা ছাত্ৰ ছাত্ৰীসকলৰ মাজত এক হৃদয়স্পৰ্শী মনোগ্ৰাহী আৰু উদ্দীপনামূলক পৰিৱেশ সৃষ্টি কৰি বিদ্যালয়ৰ সকলো বিষয়ৰ প্ৰতি তেওঁলোকক আকৰ্ষিত কৰিব পৰা যায় নাম্বাৰ ওৱান কলা অভ্যাসৰ যোগেদি সৃষ্টিশীল মনোভাৱ যিখিনি প্ৰতিভাৰ বিকাশৰ সুযোগ দিয়া নাম্বাৰ টু সৌন্দৰ্যবোধৰ বিকাশ সাধন কৰা নাম্বাৰ থ্ৰী পৰ্যবেক্ষণ কল্পনা শক্তি স্মৃতি শক্তিৰ বিকাশ সাধন কৰা নাম্বাৰ ফ'ৰ ধৈৰ্য আৰু শৃংখলাবোধৰ বিকাশ নাম্বাৰ ফাইভ কৰ্মপ্ৰেৰণা গঢ়ি তোলা নাম্বাৰ ছিক্স সৃষ্টি কৰাৰ আনন্দ উপভোগ কৰা নাম্বাৰ ছেভেন থলুৱা গীত নৃত্য আদি সামাজিকভাৱে অংশগ্ৰহণ কৰাৰ ধাউতি বঢ়োৱা নাম্বাৰ এইট থলুৱা জাতীয় সংস্কৃতিৰ প্ৰতি আত্মীয়তা গঢ়ি তোলা এইকেইটা হ'ল আঠটা পইণ্ট আপোনালোকক দিয়া হৈছে যে কলা শিক্ষাৰ উদ্দেশ্যটো কি আমি কলা শিক্ষা কিহৰ কাৰণে দিবলৈ বিচাৰিছোঁ এইকেইটা বিৰাট গুৰুত্বপূৰ্ণ পইণ্ট যে এই আঠটা পইণ্ট ছাত্ৰ ছাত্ৰীয়ে ডেভেলপ কৰিব পাৰে যদি কলা শিক্ষাটো তেখেতসকলক ভালকৈ দিব পৰা যায় তেতিয়াহ'লে এইকেইটা পইণ্ট সঁচাকৈ তেখেতসকলে ল'ৰা ছোৱালীয়ে ডেভেলপ কৰিব পাৰে গতিকে আপোনালোকে এইকেইটা পইণ্টৰ ওপৰত অকণমান ভালকৈ চাব আৰু ইয়াৰ উপৰিও ইয়াত নথকা কিবা পইণ্ট যদি আপোনালোকৰ ইয়াত আমাৰ দিবলৈ বিচাৰিছে তেতিয়ালৈকে আপোনালোকে দিব পাৰিম ঠিক আছে এতিয়া আমি গম পালোঁ যে আমাক স্কুলত দিব লগা যে আমি ইয়াত প্ৰাইমাৰী স্কুলত কিহৰ কাৰণে কলা শিক্ষা